হেল্ল' এইপৰা মোৰ নতুন এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাম এয়া চাওকচোন আজি যে কিমান বৰষুণ দিছে গোটেই পানীয়ে হৈ গৈছে ভালেই লাগিছে বাৰু বৰষুণ দিয়াৰ কাৰণে কিন্তু বেছিকৈ বৰষুণ দিলে ভাল নালাগে আৰু ন এয়া মই বাহিৰতে বহি বৰষুণৰ ফিল লৈ আছোঁ ঠাণ্ডা ঠাণ্ডা এই এয়া আকৌ দুপৰীয়াৰ বৰষুণ বাৰটা এটামান বাজিলোঁ বাৰু এতিয়া বৰষুণ দি আছে মই বাহিৰতে বহি আছোঁ কিনো কৰিম আৰু আকৌ আকৌ ছাতিটো ওলাই লৈ পেলাই বাহিৰলৈও ওলাই চাইছোঁ দেই বৰষুণ কমিছে নাই মই আকৌ এনেকৈ বৰষুণৰ বতৰ ছাতি লৈ এনেকৈ ঘূৰি ফুৰোঁ ভাল লাগে কিন্তু এতিয়ালৈকে বৰষুণ এগাই নাই কিন্তু বৰষুণ জোৰ যেহে আহিব লৈছে এয়া আকৌ বৰষুণৰ মাজতে আকৌ মায়ে দিলেহি নহয় গৰম গৰম চাৰু গৰম গৰম পিঠা কিনাখন যে বনাইছিলোঁ ভাপত দিয়া পিঠা আজিও চেম বনালে এয়া খাই একদম ঠাণ্ডা বতৰত মছলি মাৰি আছোঁ মায়ে বনাই দিছে আৰু মই বহি বহি খাইছোঁহে দেই ঠাণ্ডা বতৰ আৰু গৰম গৰম চাহ এইফালে মই ধুনীয়াকৈ গা পা ধুৱেহি বহি আছোঁ মানে আজি গধূলিকৈ ঘৰত পুতি পঢ়া পাতিছে সেই হেতু মই ৰেডি হৈছোঁ মানে গা পা ধুই মেলি ভকত আহিব আৰু লাহে লাহে মই এয়া ধুনীয়াকৈ বহি আছোঁ এইফালে আকৌ মায়ে এয়া ফল কাটাত লাগিছে ৰাতি কাৰণে যিহেতু প্ৰসাদ দিব ন প্ৰসাদৰ কাৰণে নাৰিকল আনাৰস আৰু কল কাটি আছে যিহেতু আইতাৰ গাটো অসুস্থ সেইবাবে ঘৰতে অকণমান পুথি পঢ়াই দিছে আইতাৰ কাৰণে যাতে আইতাই অকণ ভাল পায় এয়া মায়ে প্ৰসাদ দি আগবঢ়াই দিছে আমাৰ কীৰ্তন ঘৰত আমাৰ এয়া গোঁসাই ঘৰ ভাগ চাওকচোন গোঁসাই ঘৰ ভাগলৈ সোমালে মনটো কিবা শুদ্ধ শুদ্ধ লাগি যায় এয়া ভকতসকল আহিলেই মা আৰু দেউতাই সেয়া লৈছে এয়া আকৌ পুথি পঢ়িবলৈ আৰম্ভ কৰিলে সকলো বহি পুথি শুনিছে দেই খুৰীহঁত বৰমাহঁত আইতাহঁত আৰু আনফালে এয়া মোৰ দেউতা ময়ো মাহঁতৰ ওচৰতে বহি ইয়াক পুথি শুনি আছোঁ মাজে মাজে অকণমান ভিডিঅ' কৰিলোঁ দেই আৰু মায়ে আইতাসকলক চাহ দিবলৈ ৰেডি কৰি আছে চাহকণ দিয়াৰ পিছতে প্ৰসাদ দিব এয়া আমাৰ বৰ্মা দেই বৰ্মাই কৈছে মেকআপ কৰা নাই নুঠাবি দেই মই কৈছোঁ পুথিহে শুনিব আহিছে তাত আকৌ কিয়নো মেকআপ কৰিব লাগে এয়া সকলোকে ধুনীয়াকৈ চাহ দিছে এয়া আমাৰ প্ৰসাদো ৰেডি হৈ গ'ল এইফালে এয়া মই প্ৰসাদ খাই ল'লোঁ দেই এয়া প্ৰসাদৰ পাত সজাই থৈছে আৰু সকলো খাই মেলি প্ৰসাদ হৈয়ে গ'ল এয়া সকলোৱে সেৱা লৈছে ঘৰলৈ যাবৰ কাৰণে আজিৰ ভিডিঅ'টো চাই কেনে পালে জনাব দেই সকলোৱে আকৌ নতুন এটা ব্লগত লগ পাম আৰু সকলোৱে মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই নতুন এটা ব্লগত লগ পাম